হি গাইজ কি খবৰ আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ জোনাক চেনেলত সম্প্ৰচাৰিত হৈ থকা তোমাৰ বাবে চিৰিয়েলখনত ছোৱাতী চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰীগৰাকী প্ৰকৃত পৰিচয়, তেওঁ ঘৰ ক'ত, তেওঁ বৰ্তমান কাৰ লগত প্ৰেমৰ সম্পৰ্কত আছে, এই সকলোবোৰ জনা আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। বলকচোন ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। জোনাক চেনেলত সম্প্ৰচাৰিত হৈ থকা তোমাৰ বাবে চিৰিয়েলখনত ছোৱাতী চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰীগৰাকীৰ প্ৰকৃত নাম হ'ল লিজা বৰুৱা। লিজা বৰুৱাৰ ঘৰ হ'ল পাঠশালা, কিন্তু তেওঁলোক বৰ্তমান বৰপেটাত থাকে আৰু বৰ্তমান লিজা বৰুৱা কৰ্মসূত্ৰে গুৱাহাটীত থাকে। জনপ্ৰিয় অভিনেত্ৰী লিজা বৰুৱাৰ জন্ম হৈছিল 22 নৱেম্বৰ তাৰিখে। জনপ্ৰিয় অভিনেত্ৰী লিজা বৰুৱাৰ শিক্ষাগত অৰ্হতাৰ বিষয়ে ক'বলৈ গ'লে তেওঁ স্কুলীয়া শিক্ষা লাভ কৰিছিল বৰপেটাৰ পৰা আৰু কলেজীয়া শিক্ষা লাভ কৰিছিল গুৱাহাটী গাৰ্লছ পলিটেকনিকৰ পৰা আৰু বৰ্তমান তেওঁ BBA কৰি আছে। জনপ্ৰিয় অভিনেত্ৰী লিজা বৰুৱাৰ পৰিয়ালৰ কথা ক'বলৈ গ'লে তেওঁৰ পৰিয়ালত মাক দেউতাক আৰু তেখেত আছে। লিজা বৰুৱাৰ দেউতাকৰ নাম হ'ল মানস বৰুৱা আৰু মাকৰ নাম হ'ল কবিতা বৰুৱা। লিজা বৰুৱাই 4-5 বছৰ বয়সৰ পৰাই ডেন্স কৰিছিল আৰু তাৰপিছত তেওঁ নাটকত অভিনয় কৰিছিল আৰু তাৰ পাছতে তেওঁ এটা ফেচবুকত ভিডিঅ' ভাইৰেল হৈছিল, নামটো হৈছে গজা চিংৰা। সেই ভিডিঅ'টোৰ পাছৰ পৰাই তেওঁ চিৰিয়েলত অভিনয় কৰিবলৈ সুযোগ পাইছিল। লিজা বৰুৱাই অভিনয় কৰা দুখনমান ধাৰাবাহিকৰ নাম হ'ল জিৰ' অফিচ, লাহৰী গাঁও পঞ্চায়ত। লাহৰী গাঁও পঞ্চায়ত ধাৰাবাহিকখনত তেওঁ এঞ্জেল মাখানী চৰিত্ৰত অভিনয় কৰি দৰ্শকক মন জয় কৰিবলৈ সক্ষম হৈছিল আৰু বৰ্তমান জোনাক চেনেলত সম্প্ৰচাৰিত হৈ থকা তোমাৰ বাবে চিৰিয়েলখনত ছোৱাতী চৰিত্ৰত অভিনয় কৰি আছে। লিজা বৰুৱাৰ ঘৰত মতা নামটো হৈছে মাটো। জনপ্ৰিয় অভিনেত্ৰী লিজা বৰুৱা বৰ্তমান ছিংগুল আছে। পাছত যদি কিবা আপডেট পাওঁ আপোনালোকক নিশ্চয় জনাম। আমাৰ আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চেনেলত কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই। নিশি গন্ধা ভাঙে তন্দ্ৰা মন আকাশত মধুচন্দ্ৰা। নিশি গন্ধা ভাঙে তন্দ্ৰা মন আকাশত মধুচন্দ্ৰা। মনৰে আউসী জোনাকে বিনাশী পোহৰৰে মেলা পাতে। মনৰে পদূলি উদুলি মুদুলি মন ভৰে বোলাহতে।